বিৰতিৰ পাছত স্বাগতম। আমাৰ সাংবাদিক ইতিমধ্যে বিষ্ণুৱে এই কথা প্ৰকাশ কৰিলে যে এক বৃহৎ কনভয়, ৰাছিয়াৰ এক কনভয় ইতিমধ্যে আগবাঢ়িছে লভিভৰ দিশে। গতিকে মই আমাৰ যিসকল ষ্টুডেণ্ট, তেওঁলোকে যিহেতু তাৰ পৰা আহিছে, মই তেওঁলোকৰ সৈতে কথা পাতিম। প্ৰথমতে মই বিষ্ণু তেওঁলোকৰ ওচৰলৈ যাম। লভিভৰ কথা আমি পাতি আছিলোঁ বিৰতিৰ সময়ছোৱাত। ভাৰ্বিয়ে কৈছিলে যে খুব ধুনীয়া চহৰ, আমি ভাবি আছিলোঁ যে খুব সোনকালে আমি ফুৰিবলৈ যাম, এটা প্লেনিং কৰি থকা হৈছিল। কাৰণ কোনেও ভবা নাছিল আজি 8-10 বছৰ ধৰি যিহেতু প্ৰায় প্ৰতিদিনাখনে প্ৰতিনিশাই প্ৰতিপুৱাই তেওঁলোকে তাত থকা স্থানীয় ৰাইজে শুনে যে আজি ৰাছিয়াই হয়তো আক্ৰমণ কৰিব বা ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধ হ'ব। কিন্তু যুদ্ধ যে হ'ব সেই কথাটো তেওঁলোকে হয়তো কেতিয়াও বিশ্বাসেই কৰা নাছিলে। এনেকুৱা ধৰণৰ এটা পৰিস্থিতিৰ সন্মুখীন যে তেওঁলোক হ'ব সেয়া কেতিয়াও কোনোদিনে বিশ্বাস কৰা নাছিলে। আনকি এওঁলোকে এতিয়া যিখিনি কথা আমি তেওঁলোকৰ সৈতে পাতিছোঁ তেওঁলোকেও বিশ্বাস কৰা নাছিল। মই লভিভৰ সন্দৰ্ভত যিহেতু এটা ব্ৰেকিং আমাৰ হাতত আহি পৰিছে, আমি আপডেট হিচাপে জনাইছোঁ। মই তোমাৰ পৰাই প্ৰথমতে জানিলোঁ যে এখন সুন্দৰ চহৰ, তুমি কৈছা টুৰিষ্ট প্লেচ, য'ত যথেষ্ট সংখ্যক পৰ্যটক আহে, টুৰিষ্ট আহে। তোমালোকেও মনত আশা পুহি ৰাখিছিলা এদিন চাবলৈ যাম, আৰু আজি যেতিয়া এটা বৃহৎ কনভয় ৰাছিয়াৰ আগবাঢ়িছে বুলি শুনিছা, কেনেকুৱা ফিল হৈছে? বহুত বেয়া লাগিছে। আমি গৈ আহিলোঁ আচলতে তাৰ পৰা, এদিনৰ কাৰণে গৈছিলোঁ। বহুত ধুনীয়া জেগা হয়, মানুহবিলাক বহুত শান্তিপ্ৰিয় হয়, বহুত হেল্প কৰে, আৰু ইংলিছ বেছিভাগে জানে লভিভত। তো আমাৰ ফুৰিবলৈ বহুত সুবিধা হৈছিলে, তো বহুত ভাল লাগিছিলে। আকৌ যাব মন আছিলে, কিন্তু এতিয়া যদি বাকী চহৰৰ নিচিনা হৈ যায় আকৌ বেয়া লাগিব বহুত। এতিয়া যেতিয়া তোমালোকে শুনিছা যে এইখনৰ পিছত সিখন চহৰৰ কথা আমি কৈছোঁ, কিভ, কিভৰ কথা যদি আমি কওঁ যে এতিয়াও আজি তোমাৰ আজি 9 দিনে তাত এটা ভাবুকি স্বৰূপ হৈ পৰিছে, প্ৰায় গোলাবৰ্ষণ হৈছে, ঠিক তেনেধৰণে আক্ৰমণ, মিছাইল আক্ৰমণ প্ৰায় প্ৰতি পুৱা প্ৰতি নিশা তাত থকা যিসকল লোক, নাগৰিক, তেওঁলোকক আঁতৰি যাবলৈ কোৱা হৈছে। তেওঁলোকো এনেকুৱা ধৰণৰ লোক যে তেওঁলোকে ৰাছিয়াক প্ৰতিহত কৰিবৰ বাবে নিজে আগবাঢ়ি আহিছে, হাতত একো নাই অস্ত্ৰ শস্ত্ৰ। কেনেকুৱা ধৰণৰ তাত থকা লোকখিনি? খুব শান্ত, খুব শান্তিপ্ৰিয় তেখেতসকলৰ। আমি টিচাৰ্ছৰ লগত যেতিয়া কথা পাতিছোঁ, তেখেতসকলে কৈছিলে যে যুদ্ধটো কাৰো কৰিব মন নাই, কিন্তু মানে তাহাঁতৰ দেশখনৰ প্ৰতি বহুত বেছি মৰম আছে। সেইটো কাৰণে তাহাঁতি হাতত বন্দুক নাথাকিলেও ওলাই আহি পেলাই লাগিব, মানে দেশখন এৰি নিদিয়ে তাহাঁতি, বদ্ধপৰিকৰ তেওঁলোক তাৰমানে। আৰু ইফালে এতিয়া যেতিয়া তোমালোকে শুনিছা মাৰিয়পলৰ প্ৰায় দখল কৰিছে বুলি শুনিছা, ইখনৰ পিছত সিখনকৈ চহৰ বুলি যদি আমি কওঁ, তেতিয়াহ'লে খেৰচন বন্দৰৰ কথাও আমি কৈছোঁ যে দখলৰ কৰিছে সেনাই। পূব প্ৰান্তৰ আন এখন চহৰ চাৰ্নিভতো ইতিমধ্যে ধাৰাসাৰ গুলীবৰ্ষণৰ খবৰ আহি আছে, এতিয়া লভিবলৈ আগবঢ়া বুলিও শুনিছোঁ। গতিকে এই সময়ছোৱাত তোমালোকৰ সন্মুখত এনেকুৱা ধৰণৰ এখন ছবি আহিছেনে যে সম্পূৰ্ণৰূপে যেন ইউক্ৰেইন ধ্বংস হৈ যাব বা এটা ধ্বংসস্তূপত পৰিণত হ'ব বা ৰাছিয়া সম্পূৰ্ণৰূপে দখল কৰি ল'ব? মই তোমাৰ ওচৰলৈকে যাওঁচোন, তুমি কি ক'বা? লভিভ এখন বহুত হিষ্টৰিকেল প্লেচ হয়, এনেকে হঠাৎ যদি ৱাৰ হৈ যায় তেতিয়া বস্তুবোৰ নাথাকিব, চ' টুৰিষ্টবোৰে গমেই নাপাব হিষ্ট্ৰীত কি হৈছিল, এণ্ড তেনেকে আৰু কি চোৱা হ'ব। গোটেই কথাখিনি তোমালোকে ষ্টুডেণ্ট হিচাপে তালৈ গ'লা, তাত যেতিয়া তোমালোকে শুনিলা, তোমালোক যি ঠাইত আছিলা তাৰ পৰা এই যুদ্ধৰ ক্ষেত্ৰসমূহ য'ত তোমালোকে শুনিছা বা এতিয়া যেতিয়া শুনি, কাৰণ তোমালোকে প্ৰথমতে গুচি আহিছা, গতিকে তোমালোকে এনেকুৱা এটা ভয়াৱহ দৃশ্য নাই দেখা। সুমিত, এতিয়া আমাৰ বহুতো ষ্টুডেণ্ট আবদ্ধ হৈ আছে, গতিকে কেনেকুৱা চিন্তা মনলৈ আহিছে এতিয়া? বৰ্তমান যোনটো দেখি আছোঁ বহুত বেয়া লাগিছে, আৰু মেপখন চাব গ'লে ইষ্টৰ পিনেতো গোটেই ল'লো, এতিয়া লভিভত যিহেতু অহা বুলি গম পালোঁ, মানে ৱেষ্টাৰ একদম ৱেষ্টাৰ্ণ চিটি হয় লভিভখন, সেইটো চাইডৰ পৰা আহিছে, এফালে ব্লেক চি ওচৰৰ পৰা ওডেছা ল'লে, চ' ক'ব গ'লে চাৰিওপিনৰ পৰা বস্তুটো হৈ আছে। আৰু তাৰে মানুহবোৰতো বহুত ভাল লাগিছিলে, বহুত শান্তিত থাকিছিলে, আৰু বহুত দেশপ্ৰেমী বহুত আছিলে সিহঁতে, য'ত দেশটো এৰিব নিবিচাৰে, সেইকাৰণে এতিয়ালৈ এৰি দিয়া নাই। কাৰণ তেওঁলোকক এৰিবলৈ বাৰম্বাৰ কৈ থকাৰ পিছতো কি এৰাৰ কথা কৈ আছে, গতিকে তেওঁলোকে এৰিব বিচৰা নাই। আৰু যেতিয়া আমি ধৰি লোৱা আমি যেতিয়া বাতৰি পৰিৱেশন কৰোঁ বা আমি যিবোৰ দৃশ্য আমাৰ হাতত আহি পৰে, এনেকুৱা ধৰণৰ ফিল হয়, এনেকুৱা দুখ লাগে যে ইমান সুন্দৰ এখন চহৰ, ইমান ধুনীয়া, তাত থকা মানুহ বা যিসকল নাগৰিক আছে তেওঁলোকে আচলতে সকলোকে আকৰ্ষণ কৰিছে। আজি যদি বহুকেইখন দেশে ইউক্ৰেইনক যেতিয়া ছাপৰ্ট কৰিছে, তাত দেখিবলৈ পোৱা গৈছে প্ৰত্যেকে প্ৰশংসা কৰিছে ইউক্ৰেইনৰ নাগৰিকসকলৰ, তেওঁলোকৰ যি সাহস, যি দেশপ্ৰেম তেওঁলোকৰ, সেয়া তেওঁলোকৰ ফুটি উঠিছে। কিন্তু তাৰ মাজতো যিহেতু বেয়া খবৰবোৰ আহি আছে, গতিকে সেয়া আমি দিবই লাগিব। মই তোমালোকৰ ওচৰলৈ পুনৰ আহিম, সেই অভিজ্ঞতাবোৰ আমি জানিম, ইউক্ৰেইন সন্দৰ্ভত জানিম কেনেকুৱা লাগিছিল তোমালোকৰ, এতিয়া কেনেকুৱা লাগিছে সকলো জানিম। সেই ভিজুৱেলছবোৰ যদি তোমালোকে চোৱা বা তোমালোকে নিশ্চয় দেখিয়ে আছা, এইকেইদিন বৰ দুখ লগা কিছু ভিজুৱেলছ আমি দেখুৱাইছোঁ, কেনেকুৱা ধৰণৰ যদি ইমান সুন্দৰ শান্ত বা শান্তিপ্ৰিয় লোক আজি কেনেকুৱা ধৰণৰ এটা পৰিৱেশৰ মাজত আছে? বিষ্ণু যিহেতু আমাৰ সৈতে নিউজ ৰুমৰ পৰা আছে, গতিকে এই যিখিনি খবৰ আমাক বিষ্ণুৱে দি আছে, বিষ্ণুৱে আমাক লভিভৰ খবৰ কিছু সময় পূৰ্বে দিলে, গতিকে বিষ্ণুৰ হাতত নিশ্চয় আৰু বহুকেইটা ব্ৰেকিং থাকিব পাৰে। মই বিষ্ণু এবাৰ আপোনাৰ ওচৰলৈ আহোঁ। বিষ্ণু,
হয় হয় নিশ্চয় এই মুহূৰ্তত আমাৰ হাতলৈ অহা তথ্য অনুসৰি কেইবাখনো চহৰত প্ৰচণ্ড গোলাবৰ্ষণ অব্যাহত ৰাখিছে আৰু এয়াৰ চাইৰেন বজাৰ পিছতে কেইবাখনো চহৰ কঁপি উঠিছে বুলি আমি জানিব পৰা গৈছে আৰু ধাৰাবাহিকভাৱে ইউক্ৰেইনত ৰাছিয়াৰ বাহিনীয়ে সন্ধিয়াৰ পৰা ভাৰতীয় হিচাপত সন্ধিয়াৰ পৰা তেওঁলোকে আক্ৰমণ তীব্ৰতৰ কৰি তুলিছে আৰু মই পূৰ্বে কৈছিলোঁ যে লিভলৈ এটা বিশাল সেনাবাহিনীৰ দল আগবাঢ়িছে খাৰকিভৰ পৰা খাৰকিভৰ পৰা আমি যদি চাওঁ প্ৰায় 875 কিলোমিটাৰ যদি যোৱা যায় ৰাস্তা পথেৰে তেনেহ'লে 875 কিলোমিটাৰ হয়তো এইখিনি সময়ত হয়তো আজি নিশা উপস্থিত হ'ব নোৱাৰিলোঁ হয়তো প্ৰায় কাইলৈ দিনৰ ভাগলৈ উপস্থিত হ'বগৈ হোৱাৰ সম্ভাৱনা আছে গতিকে পশ্চিম প্ৰান্তটো এতিয়া লাহে লাহে ইউক্ৰেইনৰ পশ্চিম প্ৰান্তটো এতিয়া লাহে লাহে ৰাছিয়াৰ আধিপত্য দখলৰ দিশে আগবাঢ়িছে আৰু খাৰকিভটো প্ৰচণ্ড গোলাবৰ্ষণ হৈছে বুলি এই মুহূৰ্তত আমাৰ হাতলৈ খবৰ আহিছে আৰু লিভ অভিমুখে এটা বিমান বাহিনীও প্ৰেৰণ কৰিছে ৰাছিয়াৰ সৈন্য এই কথা আমি জানিব পাৰিছোঁ আৰু কিছু সময়ৰ পূৰ্বে আমি কৈছিলোঁ যে লিভত আচলতে এতিয়ালৈকে নিৰাপদ হৈ আছিলে পশ্চিম প্ৰান্তটো ইউক্ৰেইনৰ পশ্চিম প্ৰান্তৰ চহৰসমূহ নিৰাপদ হৈ আছিলে কোনো ধৰণৰ আক্ৰমণো হোৱা নাছিলে আৰু তাতে সন্দেহ কৰা হৈছিল যে ইউক্ৰেইনৰ ৰাষ্ট্ৰপতি জেলেনস্কি এনেকুৱা ধৰণৰ এখন সুৰক্ষিত চহৰত তেওঁ তাত আছে আত্মগোপন কৰি আছে যাতে আক্ৰমণৰ পৰা বাচিব পাৰে কিছু সময় পূৰ্বে কৈছিল সতীৰ্থ অসীম কুমাৰ বৰাই তিনিবাৰ কৰি আক্ৰমণৰ চেষ্টা কৰা হৈছিল এটা দক্ষিণ আফ্ৰিকাৰ বাহিনীকো তেওঁলোকে দায়িত্ব দিছিল ৰাছিয়াৰ পৰা সংবাদ সমৰ্থিত সূত্ৰৰ পৰা আমি গম পাইছিলোঁ যে দক্ষিণ আফ্ৰিকাৰ পৰা এটা গ্ৰুপ আনিছিলে যে যিকোনো প্ৰকাৰে হওক জেলেনস্কিক চিনাক্ত কৰি তেওঁক হত্যা কৰিব লাগে নহয় তেওঁক পণবন্দী কৰিব লাগে গতিকে ৰাছিয়াৰ এই যি প্ৰচেষ্টা আছে বা ৰাছিয়াৰ যি চোৰাংচোৱা সংস্থা আছে তেওঁলোকে প্ৰতি মুহূৰ্ততে জেলেনস্কিক বিচাৰি আছে ঠিক একেদৰে ইউক্ৰেইনৰ যি চোৰাংচোৱা সংস্থা আছে তেওঁলোকে কিন্তু বহু পূৰ্বৰ পৰাই এই খবৰ পাইছিল যাৰ বাবে তেওঁ তাত আছে কিন্তু এই মুহূৰ্তৰ আটাইতকৈ গুৰুত্বপূৰ্ণ খবৰ যে প্ৰায় 875 কিলোমিটাৰ যোৰা পথেৰে আগবাঢ়িছে ইউক্ৰেইনৰ পশ্চিম অঞ্চলৰ দিশে আগবাঢ়িছে ৰাছিয়াৰ এটা বিশাল বাহিনী আৰু এই মুহূৰ্তত আমালৈ আহিছে আৰু এটা খবৰ যে বিমান বাহিনী বোমা বৰ্ষণ কৰিবৰ কাৰণেও প্ৰেৰণ কৰা হৈছে গতিকে পদাতিক বাহিনী গৈ নাপালেও কিন্তু বিমানে হয়তো আজি নিশাৰ ভিতৰত লিভৰ চহৰসমূহত হয়তো বোমা বৰ্ষণ হ'ব পাৰে গতিকে পৰিস্থিতি ভয়ংকৰ দিশে আগবাঢ়িছে হয় পৰিস্থিতি ভয়ংকৰ দিশে আগবাঢ়িছে আৰু লভিবৰ কথা আমি ইতিমধ্যে পাতি আছোঁ আৰু আমাৰ যিসকল ষ্টুডিঅ'ত আমাৰ অতিথি আছে তেওঁলোকে যিহেতু ইউক্ৰেইনৰ পৰা আহিছে তেওঁলোকে কৈছে যে লভিব এখন এনেকুৱা সুন্দৰ চহৰ পৰ্যটন ক্ষেত্ৰ গতিকে সেয়াও যদি সেই ঠিক তেনেধৰণে হয়তো দখল কৰিবলৈ আগবাঢ়িছে আৰু লগতে আপুনি যিখিনি কথা ইতিমধ্যে আমাক কৈছে যে পদাতিক বাহিনী গৈ যদি নাপায় বিমানেৰে হয়তো আক্ৰমণ কৰিব গতিকে এইটোৰ পাছত সেইটো ভয়ংকৰ খবৰ আহি পৰিছে বিষ্ণু তাৰ মাজত আমি ভাৰতীয়সকলক উদ্ধাৰৰ খবৰলৈ মাজলৈও যাম কিন্তু সময় এটি বিৰতিৰ হৈছে বিৰতিৰ পাছত উভতি আহিম কাৰণ ৰাছিয়াও এতিয়া ভাৰতীয়সকলক উদ্ধাৰৰ প্ৰসংগ তেওঁলোকে উত্থাপন কৰিছে বা উদ্ধাৰ কৰিম বুলি তেওঁলোকে কৈছে কিন্তু আমাৰ বহুতো ষ্টুডেণ্ট বহু ছাত্ৰ ছাত্ৰী এতিয়াও চুমিৰ দৰে ঠাইত কিন্তু আবদ্ধ হৈ আছে এই কথাখিনি আমি পাতিম কিন্তু এইখিনিতে লৈছোঁ চমু বাণিজ্যিক বিৰতি মই ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট